মছজিদৰ গম্বোদত উঠি যে ভাঙিল মছজিদটো এইটো গোটেই ভাৰতবাসীয়ে সাক্ষী টিভিৰ পৰ্দাত গোটেই দেখিছে আবৰি মছজিদটো আছিলেই এইটো ধুনীয়াই গোটেই ভাৰতবৰ্ষ দেখিছে মন্দিৰ বনালে মছজিদটো ভাঙি কিন্তু আমাৰ অন্তৰতটো দুখ আছে মছজিদ আমাৰ উপাসনাস্থলী আছিল সেইটো ভাঙি দিলে আমি দুখিত এতিয়া সেই দুখ বেদনাটো আমাৰ ভিতৰত আছে তো ক'বলৈ ঠাই নাই ৰাজীৱ গান্ধী থাকিলে কি যেন আমন্ত্ৰণ জনালেহেঁতেন যিহেতু তেখেতসকলেও এই সুযোগটো কৰি দিছিল এই আই ইউ ডি এফ দলে আমন্ত্ৰণ লাভ কৰিছেনে ৰাম জন্মভূমিৰ প্ৰাণ প্ৰতিষ্ঠা দিৱসৰ নয় প্ৰশ্নই নাহে কিয় তেখেতসকলে ইনভাইট কৰিব এটু তো জানে যে বাবৰি মসজিদ আছিল তাতে কংগ্ৰেছৰ কাৰ্যকালত এবাৰ তালা লাগিল তাতে আর নৰসিংহৰাও কংগ্ৰেছৰ প্ৰাইম মিনিষ্টাৰ থাকোঁতে এটু ভাঙিলে আর মসজিদ হ বছৰ তাতে মসজিদ আছিল সেইটো ভাঙি তাতে মন্দিৰ হৈ আছে সুপ্রিম কোর্টত ঠিক তেনেকৈ এটা সিদ্ধান্ত হৈ গল যিয়ে নহওক তাত আৰু বিশেষ ক'ব লগা একো নাই আমাৰ অন্য ধৰ্মৰ প্ৰতি কোনো বেয়া ভাৱ নাই আমি বিং এ মুছলিম এজন মুছলমান হিচাপেও মই ব্যক্তিগতভাৱে কৈছোঁ কোনো দলীয় কথা নহয় অন্য ধৰ্মৰ ধৰ্মাৱলম্বী মানুহক আমি শ্ৰদ্ধাৰে দেখোঁ অন্য ধৰ্মকো আমি ঘিণ নকৰোঁ সন্মান কৰোঁ কিন্তু আমি প্ৰেক্টিচ কৰোঁ বিং এ মুছলিম মই ইছলামৰ ওপৰত মানে প্ৰেক্টিচ কৰোঁ এজন ঈশ্বৰ এজন আল্লাৰ ওপৰত আমাৰ মানে ফেদ এইখিনি মোৰ ধৰ্ম আৰু সেইখিনি কৰোঁ গতিকে মছজিদ আমাৰ উপাসনাস্থলী আছিল সেইটো ভাঙি দিলে আমি দুখিত এতিয়া সেই দুখ বেদনাটো আমাৰ ভিতৰত আছে তো ক'বলৈ ঠাই নাই মন্দিৰ মন্দিৰ নিৰ্মাণ হ'লেই ইতিমধ্যে গতিকে এতিয়াও ভাবেনে তাতে বাবৰি মছজিদ আছিলে এবাৰ কোনো ঠাইত যদি মছজিদ হয় বাবৰি মছজিদটো আছিলেই এইটো ধুনীয়াই গোটেই ভাৰতবৰ্ষ দেখিছে তাতে উঠি প্ৰাইম মিনিষ্টাৰ নৰসিংহৰাও কংগ্ৰেছৰ প্ৰাইম মিনিষ্টাৰ থাকোঁতে সেই মছজিদৰ গম্বোধত উঠি যে ভাঙিল মছজিদটো এইটো গোটেই ভাৰতবাসী সাক্ষী টিভিৰ পৰ্দাত গোটেই দেখিছে বহুদিন মছজিদ মানে তলা লগাই বন্ধ কৰি থৈ থৈ দিছিল নামাজৰ পৰিৱেশ নাছিল সেইটো ৰাজীৱ গান্ধীৰ সময়ত এনেকুৱা এটা সুবিধা কৰি মছজিদটো কনট্ৰভাৰ্চি কৰি বন্ধ কৰাই দিলে নৰসিংহৰাওৰ সময়ত সেইটো মছজিদটো ভাঙিলে আকৌ মোদী ডাঙৰীয়াৰ সময়ত এতিয়া সেইটো বনাই আছে গতিকে ৰাজীৱ গান্ধী নৰসিংহৰাও প্ৰাইম মিনিষ্টাৰ মোদী ডাঙৰীয়া তিনজন তো এক শারীতে আছে সেই ক্ষেত্র মর মর যদি অপিনিয়ন গতি তাত খুব বেশি কবলগা একো নাই আর এবার এঠাইত যদি মসজিদ হয়ে যায় তাতে আপনি ভাঙি দিলেও সেই ঠাইডর আপনার সৃষ্টিকর্তার ওসর তো সেভনাস্থলী হিসাবে গণ্য হয়ে থাকে হেড তো তাদের এবার মসজিদ আছিল আসলে আমি আর যাব যার পরিবেশ নাই তাতে কোনো মুসলমান তাতে মসজিদ হিসাবে তাক ট্রিট করি যে এটা তাতে তো মন্দির হয়ে গেল মন্দির বনালে তো ভাঙি কিন্তু আমার অন্তর তো দুঃখ আছে আমন্ত্রণ যদি জানা হয় এফ দল যাবনে নে রাম জন্মভূমি আমন্ত্ৰণ আমণ জানাব এল ক্যা ধরণিক আমন্ত্রণ জানা নেয় আর ইউডিএফ মোক আমন্ত্রণ জানাব নাকি তেতলে মুৰলী মনোহৰ যোশীকে তাতে আমন্ত্ৰণ জনোৱা নাই তেখেতসকলে অকল মোদীকে আমন্ত্ৰণ জনাব নৰসিংহ ৰাও থাকিলে কিজানি ৰাজীৱ গান্ধী থাকিলে কিজানি আমন্ত্ৰণ জনালেহেঁতেন যিহেতু তেখেতসকলে এই সুযোগটো কৰি দিছিল আৰু আমাৰ নিচিনা মানুহক ক'ত তাতে আমন্ত্ৰণ জনাব যদি আমন্ত্ৰণ জনাই দল হিচাপে ৰাজনৈতিক দল হিচাপে ক'ত জনাব মই তাকে কৈছোঁ যে আপোনাৰ এল কে আদৱানী ডাঙৰীয়াকো আমন্ত্ৰণ জনোৱা নাই বুলি মই শুনিছোঁ মুৰলী মনোহৰ যোশী ডাঙৰীয়াক কৈছে মই তাতে যাম তথেক আমন্ত্রণ জনা নাই অকল মোদি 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 ডাঙরিয়কে তাতে আমন্ত্রণ তখন দ্বারাই সব কিছু হবো এটা পরিবেশ তাতে করেছে গতিকে আমাক আমন্ত্রণ নজনায় গতি আপুনি আর ভাবি থাকবই নালে যে আমন্ত্রণ জানালে কি করব আমন্ত্রণ নজনাই তথেস্কলে আকৌ মই কৈছো কোনো ভুল বার্তা যাব নালাগে কোনো ধর্ম প্রতি আমার হিংসা বিদ্বেষ একো নাই ইসলামে সেই শিক্ষা আমার দিয়া নাই অন্য ধর্মের প্রতি আমি সহনশীল আর সন্মান আমার আছে সব শ্রদ্ধা আছে কিন্তু বিং এ মুসলিম এজন পারফেক্ট মুসলমান হিসাবে আমি ইসলামের উপর চলো এইখিন কথা কৈছো তাতে ওয়ান্স এবার যদি কোনো ঠাইত মসজিদ হয় সেবারে ইন দ্য ডে অফ জাজমেন্ট লোক সে মসজিদে থাকে আর কিন্তু এটা বাহ্যিক নাই মসজিদ তাতে মসজিদ ভাঙি দিলে সেই মসজিদটা আমার মসজিদ ভাঙি দিলে অন্তর দুঃখ আছে